Un día sé que me pedirían. Pero no. Y torsione. এইটো কিহৰ বেজি? এইটো আইৰণ। এহেঁতক এতিয়া অলপ অলপ উঠাই থাকিব লাগিব, নহ'লে হেৰি হ'ব সিহঁতি, ভৰি জিনজিনাই থাকিব নহয়। মুকলি জেগা এডোখৰ মিল ধৰিব পাব লাগিছিলে ন, এডোখৰত পানী মাৰি দিবি, সিহঁতি বহুত কাঢ়া আছে ন হেৰিটো। নহয় বেজি দিলে যে আজি, নহয় আপুনি চিনি নাপাব ন, নহ'লে উজালা লগাই দিয়ে। সেইটোৱে কৈছো ইয়াক পেট চলিব পোৱালিখিনি বোলো। ব্লিচিং মাৰিব লাগিব নহ'লে। মাকে উলিয়াই দিবি, পোৱালিকেইটা ধৰি ধৰি উলিয়াই, অঁ এনেকৈ ডাইৰেক্ট খুলিয়াই থৈ দিয়নে, মাকজনীও ওলাই থাকে বাহিৰত, ভাঙি পেলাব বেছ এইবিলাক, নহ'লে চবে হালে কৰিব। Thank you.